The Assam Agricultural Produce and Livestock Marketing Promotion and Facilitation Ordinance 2020 এইখন আজি কেবিনেটত পাছ কৰা হৈছে আৰু যিখন আগতে আমাৰ এগ্ৰিকালচাৰ প্ৰডিউচ মাৰ্কেট এক্ট 1972 আছিল সেইখন আজি বাতিল কৰা হৈছে ৰিপিল কৰা হৈছে সেইখন গতিকে এই ক্ষেত্ৰত আমি আপোনাসকলক জনাওঁ যে এই মাৰ্কেটিং বৰ্ডত যিসকল মানে চাকৰি কৰিছিল বা মাৰ্কেট বৰ্ডখন যেনেকৈ চলিছিল গতিকে এইটো ফাইনেন্স ডিপাৰ্টমেণ্টৰ ফালৰ পৰা এইটো কথা জনাইছে কেবিনেটত আজি ফাইনেন্স বিত্তমন্ত্ৰীয়ে যে তেওঁলোকক বিভিন্ন ডিপাৰ্টমেণ্টত যি পোষ্ট খালী থাকিব সেই পোষ্টসমূহত তেওঁলোকক আমি কিছু এডজাষ্ট কৰিব পাৰিম অন্যান্য চৰকাৰী এক্টিভিটিত আমি এডজাষ্ট কৰিব পাৰিম আৰু চৰকাৰৰ ফালৰ পৰা দৰমহাখিনিৰ ব্যৱস্থা আমি কৰিব পাৰিম আৰু তেওঁলোকে যদি যিখিনি ইনকাম আজিৰ দিনটোত তেওঁলোকৰ হৈছে তাৰ উপৰিও যদি আৰু পইচা তেওঁলোকক লাগে তো তেতিয়া সেইটো গ্ৰেণ্টি নিড হিচাপে বিত্ত বিভাগে দিব বুলি বিত্তমন্ত্ৰী ডাঙৰীয়াই কেবিনেটত কৈছে আৰু এইখিনি কথা মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত আলোচনা কৰি বিত্তমন্ত্ৰী ডাঙৰীয়াই আগতে ঠিক কৰি থৈছিলে আৰু সেইকাৰণে তেওঁ কথাখিনি ক'ব পাৰিছে তাৰপিছত আমাৰ এক্সাইজৰ ক্ষেত্ৰত আমাৰ IMFL যিটো আছে তো তাৰ লিকাৰৰ ক্ষেত্ৰত আমাৰ MRP যিটো প্ৰাইচ থাকিব সেই প্ৰাইচৰ ওপৰত 25% বৃদ্ধি হ'ব আজি MRP গতিকে তাত মানে আমাৰ অসম চৰকাৰত তাৰ পৰা ৰেভিনিউ আহিব প্ৰায় 1000 crore ৰেভিনিউ অসম চৰকাৰৰ আহিব গতিকে এইটো MRPৰ ওপৰত 25% মই আকৌ ৰিপিট কৰি দিছোঁ যে 25% অন MRP MRPৰ ওপৰতহে এই 25% বৃদ্ধি কৰা হৈছে আৰু তাৰ পৰা 1000 crore অসম চৰকাৰে পাব তাৰ উপৰি আমাৰ লেবাৰ লৰ কিছু সংশোধনী কৰা হৈছে লেবাৰ লৰ সংশোধনীৰ মতে আমাৰ এনেকুৱা হৈছে যে ইন্ট্ৰডাকশ্যন অফ ফিক্স টাৰ্ম এমপ্লয়মেণ্ট তো এইটো এনেকুৱা হৈছে যে আগতে যিখিনি কোম্পানী বা উদ্যোগে কিছুমান মানুহ লয় কিন্তু তেওঁলোকক এনেই লৈ থাকে কিন্তু এতিয়া আমি কৈছোঁ যে এতিয়া যিখিনি আমাৰ এই ফিক্স লেবাৰ ল'ব বা ফিক্স কৰ্মচাৰী ল'ব তেওঁলোকে এটা নিৰ্দিষ্ট পিৰিয়ডৰ কাৰণে যদি 7 দিনৰ কাৰণে লয় 7 দিন 8 দিনৰ কাৰণে 8 দিন 1 মাহৰ কাৰণে ল'লে 1 মাহ 5 বছৰৰ কাৰণে 5 বছৰ গতিকে নিজৰ ইচ্ছামতে কোম্পানীয়ে এই মানুহখিনি ল'ব পাৰিব আৰু তেওঁলোকৰ GPF আৰু অন্যান্য যিখিনি অন্যান্য কৰ্মচাৰীয়ে পায় সেইখিনিও তেওঁলোকক সম্পূৰ্ণৰূপে দিব লাগিব সেইটো এটা আজি ইন্ট্ৰডাকশ্যন কৰা হৈছে আৰু তাৰ উপৰিও আমাৰ যিখন ফেক্টৰী এক্ট আগতে ফেক্টৰী এক্টখনৰ নিয়মমতে আছিল যে 10 জন য'ত হেৰি থাকে উইথ পাৱাৰ মানে পাৱাৰ সংযোজিত যিকোনো ফেক্টৰীত যদি 10 জন মানুহ থাকে তেতিয়াহ'লে তেওঁলোকে কোনো ৰেজিষ্ট্ৰেশ্যন ইটো সিটো একো কৰিব নালাগে তেওঁলোকৰ কোনো লাইবিলিটি নাই তাতে তেওঁলোকে কোনো ৰেজিষ্ট্ৰেশ্যন বা অন্যান্য এই ফেক্টৰী এক্ট যিখন আমাৰ ফেক্টৰীজ এক্ট সেই এক্টখনৰ অধীনত এই কথাখিনি নাহে কিন্তু এতিয়া আমি এই 10 জনৰ ঠাইত আমি এইটো উইথ পাৱাৰ যিবিলাক কোম্পানী আছে বা পাৱাৰ যিখিনি ফেক্টৰী আছে এই ফেক্টৰীখিনিত আমি এই 10 জনৰ পৰা উইথ পাৱাৰ আমি 20 জনলৈকে আজি কেবিনেটে বৃদ্ধি কৰি দিছে সংখ্যা মানুহৰ সংখ্যা আৰু য'ত পাৱাৰ নাই যেনে আমাৰ গাঁও অঞ্চলত বা বিভিন্ন অঞ্চলত পাৱাৰ নোহোৱাকৈ কোনোবাই বাঁহৰ কাম কৰে জাপিৰ কাম কৰে কিবা কাম কৰে গতিকে তাতে আগতে ফেক্টৰীজ আইনমতে আমাৰ 20 জন মানুহৰ তলত ফেক্টৰীজ আইনৰ অধীনত তেওঁলোক নাহে কিন্তু এইবাৰ আজি কেবিনেটে এইটো সিদ্ধান্ত লৈছে যে এইটো 20 জনৰ ঠাইত 40 জন হ'ব